আপোনালোকে ইয়াত দেখিছে যে নিযুক্তি সম্পৰ্কে কৈছে যে এই চৰকাৰে এক লাখ নিবনুৱাৰ নিযুক্তি দিম বুলি কৈছিলে দহ মে 2022ৰ ভিতৰত তেওঁলোকে এক লাখ নিবনুৱাৰ নিযুক্তি দিম বুলি কৈছে ইয়াত কৈছে যে 27,000 আৰু 37,000 নিবনুৱাৰ নিযুক্তিৰ ব্যৱস্থা গ্ৰহণ কৰা হৈছে ক'ৰবাত ব্যৱস্থা গ্ৰহণ কৰিছেনে আমি জানো যে দুইখন চৰকাৰৰ দিনত ইয়াৰ আগৰ সৰ্বানন্দ সোণোৱাল চৰকাৰ আৰু হিমন্ত বিশ্ব শৰ্মা চৰকাৰ এই দুইখন চৰকাৰৰ দিনত কেৱল 15,351টা পোষ্টৰ বিজ্ঞাপন দিয়া হৈছে কিন্তু সেই বিজ্ঞাপনবিলাকৰ ভিতৰতো বেছিভাগ বিজ্ঞাপনেই এতিয়া কেনচেল কৰি পুনৰ নতুনকৈ বিজ্ঞাপন দিয়া হ'ব বুলি কোৱা হৈছে এই খবৰ আপোনালোকে সকলোৱে জানে এইবিলাক এডভাৰ্টাইজ কৰি চৰকাৰে কৈ আছে অথচ ইয়াত ৰাজ্যপালৰ ভাষণত এক লাখ নিবনুৱাৰ নিযুক্তি সম্পৰ্কে মিছা কথাৰ অৱতাৰণা কৰা হৈছে 27,000 আৰু 37,000 নিযুক্তিৰ কাৰণে বোলে প্ৰচেছ কৰা হৈ গ'ল সম্পূৰ্ণ মিছা কথা বিং আপোনালোকক বাক্যটো যদি মই গাই দিওঁ ৰিক্ৰুইটমেণ্ট অফ মোৰ দেন 37 জবছ আৰ বিং ডান বাই দিছ ৰিক্ৰুইটমেণ্ট বোৰ্ড বিং ডান কি প্ৰচেছ কৰিলে ক'ত কৰিলে আমি কোনেও নাজানো অথচ কৈছে যে 37,000 চাকৰি এই ৰিক্ৰুইটমেণ্ট বোৰ্ডৰ জৰিয়তে বিং ডান গতিকে চৰকাৰে সম্পূৰ্ণৰূপে মিছা আভুৱা ভৰা ভুৱা মিছা অসত্য ফল ষ্টেটমেণ্টেৰে সৈতে আজি ৰাজ্যপালৰ ভাষণ প্ৰদান কৰিছে আৰু এনেকুৱা ৰাজ্যপালৰ ভাষণ শুনি থাকিব পৰাটো কেতিয়াও সম্ভৱপৰ নহয় এয়া অসহ্যকৰ এয়া অসহনীয় এয়া মিছা কথা আৰু এনেকুৱা মিছা কথা কোনো জনপ্ৰতিনিধিয়ে মিছাকে শুনি থকা উচিত নহয় চৰকাৰে কালি বিৰোধী দলবিলাকক কৈছে যে ৰাজ্যপালৰ এইটো শেষ ভাষণ এজন ৰাজ্যপালৰ শেষ ভাষণ তেওঁ ৰিটায়াৰ কৰিব গতিকে তেওঁৰ ভাষণটো মনে মনে আমি শুনিব লাগে ৰাজ্যপালৰ শেষ ভাষণ হোৱাটো আমাৰ কাৰণে ইম্পৰ্টেণ্ট নহয় আমাৰ কাৰণে ইম্পৰ্টেণ্ট ৰাজ্যখনৰ উন্নয়নৰ কাৰণে চৰকাৰে কি কথা কৈছে আৰু ৰাজ্যপালে সঁচা কথা কৈছেনে মিছা কথা কৈছে গভৰ্ণমেণ্টৰ মিছা প্ৰতিশ্ৰুতিবিলাক ইয়াতে পাঠ কৰি আছেনে প্ৰকৃত সত্য কথাটো ৰাজ্যপালে কৈছে সেইটো আমাৰ কাৰণে গুৰুত্বপূৰ্ণ আজি আনসকল বিৰোধীয়ে ৰাজ্যপালৰ ভাষণ শুনিবৰ কাৰণে সিদ্ধান্ত লৈছে তেওঁলোকে মনে মনে শুনি আছে